কেইদিনমান আগত মই আপোনালোকক এই ভিডিওটো দেখুৱাইছিলোঁ যে পেন আৰু আধাৰ কাৰ্ড আপোনালোকে এতিয়া বিনামূলীয়াকৈ ঘৰতে কেনেকৈ লিংক কৰি ল'ব পাৰিব আৰু এই ভিডিওটো চোৱাৰ পাছত আপোনালোকৰ মাজৰে বহুতে পেন আৰু আধাৰ কাৰ্ড এতিয়া ফ্ৰীতে লিংক কৰি ল'লে। আপোনালোকে মোক কমেণ্ট কৰি আছে যে দাদা আপোনাৰ ভিডিঅ'টো চাই পেন কাৰ্ড আৰু আধাৰ কাৰ্ডটো আমি ফ্ৰীতে লিংক কৰিব পাৰিলোঁ। বহুতো লোকে কৈছে যে তেওঁলোকে পেন আৰু আধাৰ কাৰ্ড এতিয়া বিনামূলীয়াকৈ লিংক কৰি ল'লে, কিন্তু তাৰ মাজৰ বহুতো এনেকুৱা লোক আছে যিয়ে কৈছে যে আমাৰ পেন কাৰ্ড আধাৰ কাৰ্ড এতিয়াও লিংক হোৱা নাই, আপুনি ফেক ভিডিঅ' বনায়। কিছুমানে কৈছে যে আমি যদি পেন আৰু আধাৰ কাৰ্ডটো ফ্ৰীতে লিংক কৰি লওঁ সেইটো কামত দিবনে নিদিয়ে। আৰু বহুতো লোকৰ কি হৈছে পেন আৰু আধাৰ কাৰ্ডটো লিংক কৰিবলৈ যাওঁতে তেওঁলোকৰ পেমেণ্ট অপশ্যনটো আহি গৈছে। আৰু অসমৰ ক্ষেত্ৰত পেন আৰু আধাৰ কাৰ্ডটো লিংক কৰাটো বাধ্যতামূলক হয়নে নহয়, এই সকলোবিলাক প্ৰশ্ন উত্তৰ আজি এইটো ভিডিঅ'তে আপোনালোকক মই দিম। গতিকে ভিডিঅ'টো আপুনি অকণমানো স্কিপ নকৰাকৈ প্ৰথমৰ পৰা শেষলৈকে চাই থাকিব। যদি এইটো ভিডিঅ' আপুনি কমপ্লিটকৈ চাই তেতিয়াহ'লে আপোনাৰ যিমানবিলাক কনফিউজন আছে, যিমানবিলাক আপোনাৰ প্ৰব্লেম আছে, সকলোবিলাক আপুনি এই ভিডিঅ'টোতে চলিউশ্যন পাই যাব। গতিকে ভিডিঅ'টো যদি এতিয়ালৈকে লাইক কৰা নাই লাইক এটা কৰি দিয়ক আৰু আহক এতিয়া ভিডিঅ'টো আৰম্ভ কৰোঁ। এতিয়া আপোনালোকৰ প্ৰথমটো প্ৰশ্ন হৈছে যে পেন আৰু আধাৰ কাৰ্ড আমাৰ অসমত ফ্ৰীকৈ লিংক হৈছে নে নাই হোৱা। চাওক মই আপোনালোকক এই ভিডিঅ'টোত কমপ্লিটকৈ প্ৰচেছটো দেখুৱাই থোৱা আছে, কেনেকৈ লিংক কৰিব লাগিব, কোনটো ষ্টেপত গৈ আপোনালোকে লিংক কৰিব লাগিব, এ টু জেড প্ৰচেছ মই এইটোত দেখুৱাই থোৱা আছে। আৰু লগতে এই ভিডিঅ'টোত মই আপোনালোকক পেন আৰু আধাৰ কাৰ্ড কেনেকৈ আপুনি ষ্টেটাছ চেক কৰিব লাগিব, লিংক হ'ল নে নাই হোৱা, সেইটোও দেখুৱাই থোৱা আছে। গতিকে দুইটা ভিডিঅ' চালে আপোনালোকে ফ্ৰীতে পেন আধাৰ কাৰ্ড লিংক কৰি ল'ব পাৰিব। যদি আপুনি ভিডিঅ'টো সম্পূৰ্ণৰূপে নাচায় তেতিয়াহ'লে আপোনালোকে লিংক কৰিব নোৱাৰিব আৰু আপোনাৰ নিজৰ এনেই টাইমহে ৱেষ্ট হ'ব। তাৰ পিছৰ প্ৰশ্নটো হৈছে যে পেন আৰু আধাৰ কাৰ্ড যদি আমাৰ অসমৰ লোকে ফ্ৰীতে লিংক কৰি লয় তেতিয়াহ'লে লিংক হ'ব নে নহয়। চাওক ভাৰত চৰকাৰে যেতিয়া পেন আধাৰ কাৰ্ডটো আমাৰ অসমক যেতিয়া পেন আৰু আধাৰ কাৰ্ডটো লিংকৰ কাৰণে কৈছিলে মানুহক তেতিয়া সেইটো ট'টেলি ফ্ৰী আছিলে, কিন্তু তাৰপাছত সেইটো লেট ফাইন হিচাপে 500 টকা লোৱা হ'ল আৰু তাৰপৰা সেইটো 1000 টকা কৰি দিয়া হ'ল। গতিকে সেই 1000 টকাটো আমাৰ ভাৰতৰ সকলোবিলাক ৰাজ্যৰ কাৰণে প্ৰযোজ্য আছিলে, অকল অসমৰ বুলিয়ে নহয় যিমানবিলাক ষ্টেট আছে সকলো মানুহে পেন আধাৰ কাৰ্ড লিংক কৰা নামত 1000 টকা দিয়াটো বাধ্যতামূলক হয়। কিন্তু অসমৰ যিসকল লোক আছিলে, অসম হওক, মেঘালয় হওক, জম্মু কাশ্মীৰ হওক, তেওঁলোকৰ কাৰণে পেন আৰু আধাৰ কাৰ্ডটো লিংক কৰাটো বাধ্যতামূলক নাছিলে। এতিয়া চাওক আপুনি যদি পেন আৰু আধাৰ কাৰ্ডটো এতিয়া লিংক কৰিবলৈ যায় তেতিয়াহ'লে আপুনি 1000 টকা দিব নালাগে আৰু এইটো কোনো আপোনাক মই থাৰ্ড পাৰ্টি ৱেবছাইটত গৈ কৰিবলৈ কোৱা নাই, ইনকম টেক্সৰ যিটো অফিচিয়েল ৱেবছাইট আছে তাত গৈ আপুনি লিংক কৰিব লাগিব। গতিকে ভাৰত চৰকাৰৰ ৱেবছাইট হয় এইটো, আপুনি তাত গৈ মেলি যদি লিংক কৰেগৈ তেতিয়াহ'লে আপোনাৰ লিংক নোহোৱাৰ কোনো প্ৰব্লেমেই নাই। গতিকে তাত আপোনাৰ লিংক হৈ যোৱাৰ পিছত আকৌ পেন কাৰ্ড আধাৰ কাৰ্ডটো কেঞ্চেল হোৱাৰ কোনো প্ৰশ্নই নুঠে। গতিকে আপুনি যদি লিংক কৰা নাই এতিয়া লিংক কৰি লওকগৈ আৰু কোনো ধৰণৰ পে'মেণ্ট নকৰাকৈ আপুনি লিংক কৰি ল'ব পাৰিব। তাৰপাছত আপোনালোকে সুধি আছিলে যে পেন আধাৰ কাৰ্ডটো আমি লিংক কৰিবলৈ বিচাৰিছোঁ। এতিয়া বহুতো লোকৰ এনেকুৱা হৈছে যে পেন আধাৰ কাৰ্ডটো তেওঁলোকে লিংক কৰিবলৈ গৈছে কিন্তু তেওঁলোকৰ লিংক হোৱা নাই। এতিয়া চাওক পেন আধাৰ কাৰ্ডটো যদি আপুনি লিংক কৰিবলৈ যাওঁতে আপুনি দুটা বস্তু চেক নকৰে যে আপোনাৰ নাম দুইটাতে শুদ্ধ আছেনে নাই, তেতিয়া কিন্তু আপোনাৰ পেন আধাৰ কাৰ্ড লিংক নহ'ব পাৰে। মানে ধৰি লওক আপোনাৰ যদি পেন কাৰ্ডৰ নামটো বেলেগকৈ আছে, আধাৰ কাৰ্ডৰ নামটো বেলেগকৈ আছে, তেনেকুৱা ক্ষেত্ৰত আপোনাৰ পেন আৰু আধাৰ কাৰ্ডটো লিংক নহ'ব। সেইকাৰণে সেইকেইটা বস্তু প্ৰথমে কাৰেকশ্যন কৰি ল'ব, তাৰপৰাহে আপুনি পেন আৰু আধাৰ কাৰ্ডটো লিংক কৰিব। যদি এইকেইটা বস্তু খেলি মেলি হয় আপোনাৰ পেন আৰু আধাৰ কাৰ্ড কেতিয়াও লিংক নহয়। আৰু যিসকল লোকৰ ধৰি লওক পেন কাৰ্ডত বেলেগৰ ডিটেইলছ আছে, মানে অসমৰ ডিটেইলছ নাই, বেলেগৰ ডিটেইলছ আছে, বেলেগ ষ্টেটৰ ডিটেইলছ আছে, তেনেকুৱা ক্ষেত্ৰত লিংক নহ'ব। এই যিটো ফ্ৰী আছে এই ফ্ৰী অপশ্যনটো কেৱল অসমৰ কাৰণে হয়, বাকী মেঘালয় আৰু জম্মু কাশ্মীৰৰ লোকসকলে পাইছেনে নাই পোৱা সেইটো বিষয়ে মই নাজানিম, কিন্তু বাকী যিবিলাক ষ্টেট আছে তেওঁলোকে 1000 টকাই এতিয়া দিব লাগিব, সেইটো বাধ্যতামূলক হয়। তাৰপিছৰ প্ৰশ্নটো হৈছে যে পেন আধাৰ কাৰ্ড যদি আমি এতিয়া লিংক নকৰোঁ তেতিয়াহ'লে কিবা প্ৰব্লেম হ'ব নেকি। চাওক মই আপোনালোকক এই ভিডিঅ'টোত কৈছিলোঁ যে পেন আধাৰ কাৰ্ড যদি আপোনালোকে এতিয়া লিংক কৰে 1000 টকাটো দিয়াটো বাধ্যতামূলক নহয়, আপুনি দিব নালাগে। কিন্তু যদি আপোনালোকে লিংক নকৰোঁ বুলি ভাবে তেতিয়াও আপোনাৰ কোনো ধৰণৰ প্ৰব্লেম নহয়। মানে পেন কাৰ্ড আধাৰ কাৰ্ডটো লিংক কৰা এতিয়াও এক্সেম্পটেড কৰি থোৱা আছে আমাৰ অসম, মেঘালয়, জম্মু কাশ্মীৰৰ কাৰণে। গতিকে এইসকল লোকে যদি লিংক কৰিব নিবিচাৰে তেতিয়াও কোনো ধৰণৰ প্ৰব্লেম নাই। কিন্তু মই আপোনাক এটা পৰামৰ্শই দিম যে এতিয়া যিহেতু ফ্ৰীতে লিংক কৰিবলৈ দি আছে আপোনালোকে লিংক কৰি লওক, কাৰণ আকৌ যদি আপোনালোকে ৰৈ দিয়ে এতিয়া লিংক নকৰোঁ পিছত কৰিম বুলি, বা এতিয়া আমি লিংক কৰিব বিচৰা নাই তেনেকুৱা ক্ষেত্ৰত যদি পিছত বাধ্যতামূলক কৰি দিয়ে তেতিয়া কিন্তু 1000 টকা আপুনি ভৰিব লাগিব। সেইকাৰণে এতিয়াই লিংক কৰি থওক, বিনামূলীয়াকৈ লিংক কৰিব যেতিয়া দি আছে আপোনাৰ প্ৰব্লেমটো কৰ। আৰু লাষ্টৰ প্ৰশ্নটো হৈছে যে পেন আৰু আধাৰ কাৰ্ড আমাৰ অসমৰ লোকসকলে বিনামূলীয়াকৈ লিংক কৰাৰ লাষ্ট ডেট কিবা আছে নেকি। চাওক তেনেকুৱা কোনো লাষ্ট ডেট দিয়া নাই, কিন্তু বাকী যিসমূহ ষ্টেট আছে ষ্টেটৰ কাৰণে কৈছে যে পেন আধাৰ কাৰ্ড লিংক কৰাৰ লাষ্ট ডেট হৈছে 30 জুন। 30 জুনৰ পিছত যদি তেওঁলোকে পেন কাৰ্ড আধাৰ কাৰ্ড লিংক নকৰে, মানে আগতে যদি লিংক নকৰে 30 জুনৰ আগত যদি তেওঁলোকে পেন আৰু আধাৰ কাৰ্ড লিংক নকৰে তেতিয়াহ'লে তেওঁলোকৰ পেন কাৰ্ডটো কেঞ্চেল হৈ যাব। বেংক ৰিলেটেডে হওক বা বহুতবিলাক কামত তেওঁলোকে সমস্যাৰ সন্মুখীন হ'ব আৰু 10,000 টকা পৰ্যন্ত পেনাল্টি ভৰিবলগীয়া হ'ব পাৰে। গতিকে খুব সম্ভৱত 30 জুনৰ পিছত এইটো আকৌ 1000 টকা ফাইন লগাই দিব পাৰে। গতিকে আপোনালোকে যদি 30 জুনৰ আগত কৰি নলয় তেতিয়াহ'লে মই এইটো ক'ব নোৱাৰোঁ যে পিছত এইটো ফ্ৰী দিবনে নিদিয়ে। গতিকে সেইকাৰণে আপুনি যিমান পাৰে সোনকালে কৰি লওক। এই ভিডিঅ'টো চাওক, আপোনালোকে পেন আৰু আধাৰ কাৰ্ডটো ফ্ৰীতে লিংক কৰি
কৰি লওক আৰু যদি আপোনালোকে লিংক কৰিলে তেতিয়াহ'লে এইটো ভিডিঅ' চাওক আৰু ষ্টেটাছটো চেক কৰক যে আপোনাৰ পেন আৰু আধাৰ কাৰ্ডটো লিংক হ'ল নে নাই হোৱা। গতিকে এইকেইটা আছিলে যে আপোনাক দিবলগীয়া ইনফৰ্মেশ্যন। আশা কৰিছোঁ ভিডিঅ'টো চাই আপোনালোকে সকলোখিনি কথা বুজি পালে আৰু কিবা যদি কমন আৰু যদি কিবা সুধিবলগীয়া আছে তেতিয়াহ'লে কমেণ্ট বক্সত কমেণ্ট কৰিব পাৰে নহবা ইনষ্টাগ্ৰামত ডাইৰেক্টলি মোক কণ্টেক্ট কৰিলেও আপোনালোকক মই ইনফৰ্মেশ্যনখিনি প্ৰভাইড কৰি দিম। লগ পাম এটা নতুন ভিডিঅ'ত। আহিলে ধন্যবাদ।